বর্তমান আমার দীপ গগৈ ডাঙরিয়া স্পষ্টীকরণ দিলেই যোরহাটের রাজীব ভবনত। তো মই আশা করা নাছিলো যে এজন জ্যেষ্ঠ সাংসদ হিসাবে তপন গগৈ ডাঙরিয়া আজি তেওঁ প্রাক্তন সাংসদ দীপ গগৈ ডাঙরিয়াক এটা রাজনৈতিক অস্ত্র হিসাবে যে ব্যবহার করিব, অপমান করিব, স্পষ্টীকরণ দিবলৈ যে বাধ্য করাব, এনেকুৱা এটা পর্যায়লৈ ঠেলি দিব, মই বিজেপি দলৰ বিভিন্ন মানুহৰ পৰা আশা কৰিছিলোঁ। কিন্তু তপন গগৈ ডাঙরিয়ার পৰা মই এনেদৰে আশা করা নাই, মই যথেষ্ট দুঃখিত। মই প্রত্যেক বিজেপি দলে যিসকল আজি অপপ্রচার চলাই আছে, পবন সিং ঘাটুয়া ডাঙরিয়া, দীপ গগৈ ডাঙরিয়ার পৰা তেওঁলোকৰ ছবি বদনাম কৰিবলৈ যে এটা রণকৌশল চলাইছে, তাৰ বাবে ক্ষমা খোঁজক। আৰু তপন গগৈ ডাঙরিয়া মই আশা কৰোঁ কি যিদৰে তেওঁলোকে যোৱাকালি দীপ গগৈ ডাঙরিয়ার লগত ফোনেদি যোগাযোগ কৰি আজি লগ পাবলৈ অনুমতি বিচাৰিলে, আকৌ দীপ গগৈ ডাঙরিয়াক ফোন কৰি আজি এই যে রাজনৈতিক যে অপপ্রচার চলালে, তাৰ বাবে ব্যক্তিগতভাৱে দীপ গগৈ ডাঙরিয়াৰ পৰা ক্ষমা বিচাৰিব লাগে। কেন্দ্ৰীয় মন্ত্ৰী পবন সিং ঘাটুৱা ডাঙরিয়া মাত্র আমাৰ কংগ্ৰেছ দলৰ নহয়, চাহ জনগোষ্ঠীৰ অঞ্চলৰ পৰা উঠি অহা এজন শক্তিশালী কণ্ঠ, যি আমাৰ দিল্লীত আমাৰ চৰকাৰ থকা সময়ত কেন্দ্ৰীয় মন্ত্ৰী আছিল। আজি তাৰিখত দীপ গগৈ ডাঙরিয়া আমাৰ তিনিবাৰকৈ কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা সাংসদ, তেওঁ পার্লামেণ্ট একদম ছিনিয়ৰ পার্লামেণ্টেৰিয়ান। এতিয়াও মই দিল্লী গলে সকলে দীপ গগৈ ডাঙরিয়াৰ কথা সোধে। এই দুয়োজন ব্যক্তি আমাৰ মাত্ৰ আমাৰ দলীয় সম্পদ নহয়, অসমৰ ৰাজনৈতিক জগতত যথেষ্ট প্ৰভাৱশালী নেতা। আজি বিজেপি দল আজি এই দুয়োজনক বদনাম কৰিবলৈ বিচাৰিছে, দুয়োজনক ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰিবলৈ বিচাৰিছে আৰু এটা অপপ্ৰচাৰ চলাইছে। মই ভাবোঁ এই ধৰণৰ মহাভুল আৰু মহাপাপৰ বাবে বিজেপি দল আজি এই দুয়োগৰাকী নেতাসকলৰ পৰা ক্ষমা বিচাৰিব লাগে। বৰ্তমান আমাৰ দীপ গগৈ ডাঙরিয়া স্পষ্টীকৰণ দিলেই যোৰহাটৰ ৰাজীৱ ভৱনত। তো মই আশা কৰা নাছিলোঁ যে এজন জ্যেষ্ঠ সাংসদ হিচাপে তপন গগৈ ডাঙরিয়া আজি তেওঁ প্ৰাক্তন সাংসদ দীপ গগৈ ডাঙরিয়াক এটা ৰাজনৈতিক অস্ত্র হিচাপে যে ব্যৱহাৰ কৰিব, অপমান কৰিব, স্পষ্টীকৰণ দিবলৈ যে বাধ্য কৰাব, এনেকুৱা এটা পৰ্যায়লৈ ঠেলি দিব, মই বিজেপি দলৰ বিভিন্ন মানুহৰ পৰা আশা কৰিছিলোঁ। কিন্তু তপন গগৈ ডাঙরিয়ার পৰা মই এনেদৰে আশা কৰা নাই, মই যথেষ্ট দুঃখিত। মই প্ৰত্যেক বিজেপি দলে যিসকল আজি অপপ্রচার চলাই আছে, পবন সিং ঘাটুয়া ডাঙরিয়া, দীপ গগৈ ডাঙরিয়ার পৰা তেওঁলোকৰ ছবি বদনাম কৰিবলৈ যে এটা রণকৌশল চলাইছে, তাৰ বাবে ক্ষমা খোঁজক। আৰু তপন গগৈ ডাঙরিয়া মই আশা কৰোঁ কি যিদৰে তেওঁলোকে যোৱাকালি দীপ গগৈ ডাঙরিয়ার লগত ফোনেদি যোগাযোগ কৰি আজি লগ পাবলৈ অনুমতি বিচাৰিলে, আকৌ দীপ গগৈ ডাঙরিয়াক ফোন কৰি আজি এই যে ৰাজনৈতিক যে অপপ্ৰচাৰ চলালে, তাৰ বাবে ব্যক্তিগতভাৱে দীপ গগৈ ডাঙরিয়ার পৰা ক্ষমা বিচাৰিব লাগে।